নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি মানে লোকেল ফাৰ্ম এখনত আহিছোঁ, গাহৰি ফাৰ্ম হয়। সেই গাহৰি ফাৰ্মখন কোনে খুলিছে, কোন ব্যক্তিয়ে খুলিছে, আপোনালোক সেই ব্যক্তিজনক চিনাকি কৰি দিব ওলাইছোঁ। নমস্কাৰ। নমস্কাৰ। আপোনাৰ নামটো জনাব। শ্ৰী পুতুল বৰদলৈ। এনে আপোনাৰ গাঁওখনৰ নাম? লাথৈগুৰি মিকিগাঁও। এনে আপোনাৰ গাহৰি ফাৰ্ম খোলা কিমান দিন হৈছে? ফাৰ্ম খোলা মানে বেছিকৈ পুহিছে এই বছৰে। আজি 3 মাহ 4 মাহমান হৈছে। কেইটাবাৰ ষ্টাৰ্ট দিছিলে আপুনি? প্ৰথম দিছিলোঁ 2টা আৰু 3টামান দিছিলোঁ, 2-3টামান দিছিলোঁ প্ৰথম পৰ্যায়ত। তাৰপিছত এইবাৰটো অলপ বেছিকৈ লৈছোঁ। এনে কি কি প্ৰজাতিৰ গাহৰি পোৱা যাব? এইটো ইয়কচোৱা মানে এইটো কচ আছে, এমচি আৰু মানে ইয়াতো মানে এদি অলপ এই মানে কি কয় এইটো মানে এদি মানে গাহৰি দানা কি কি খুৱাই? এনে জুগুলি দিওঁ, গুড়া দিওঁ। তাৰপিছত আৰু এইটো বজাৰত পোৱা যায়, মানে দোকানত পোৱা যায় দানা এটা। এইটো দানাটোৰ নাম মই এইটো পাহৰিছোঁ। এনে কচুও খুৱাই নেকি? হয়, কচু খুৱাওঁ। কচু খুৱাই নেকি? শুকান মাছ খুৱাওঁ। এনে গাহৰি এনে কেইটামান আছে আপোনাৰ? 11টা আছে। 11টা আছে। এনে আপোনাৰ নতুন ফাৰ্ম এখনো খুলিছে বোলে? হয়। বা আপোনালোকক দেখুৱাই আছোঁ নতুন ফাৰ্মখন। তাৰ আগতে আপুনি গেছখিনি অলপ চাই লওক। এইফালে আপোনাৰ কেইটা আছে? ইয়াত বৰ্তমান 7টা আছে। তাত 3টা আছে, ইয়াত এটা আছে। এনে বিক্ৰী কৰিব পৰা কিমান দিন আহিব? এইটো বহাগ জেঠত বিক্ৰী কৰা। বহাগ জেঠত। এইটো খাহী আছে আৰু এটা বড়ো আছে। এইটো বড়ো আছে। এইটো বড়োটো সেইকেইজনী 26 দিন, মানে সেই 3জনী 4জনী 26 দিন। এইটো বড়োটো। আপোনাৰ নতুন ফাৰ্মখন অলপ দেখাই দিব। নতুন ফাৰ্মখন সেই কোনে আছে? এইফালে নতুনকৈ বনাব ফাৰ্মখন আপোনালোকক দেখুৱাই আছোঁ। এইখন নিজে কৈছে আৰু ফাৰ্মটো। এই ইটা চিটা আনিছে আপুনি? হয়, ইটা আনিছোঁ আৰু এক গাড়ী আহিব। আৰু এইফালে লগতে পুখুৰীটো খান্দি লৈছে। এইফালে পুখুৰী খান্দিছোঁ। এনে পুখুৰীটো কিয় খান্দিছে বাৰু আপুনি? এইটো মানে এটি মাছ দিম আৰু তাৰমানে যিটো গাহৰিৰ দানাৰ যিটো মানে মহিলাটো পায়খানাটো মানে তাত পেলাই দিম। পেলাই দিয়াৰ পিছত মানে চন্দা মাছ দিম, চন্দা কৰচ এইবিলাক মাছে মানে এইটো খাদ্য খায় আৰু। ঠিক আছে, ঠিক আছে। আপুনি যে গাহৰি যে পুহিছে, এই পায়খানাটো আপুনি ক'ত পেলাই দিয়ে? এনে পায়খানাটো সিপিনে কি বুলি কয় হেৰি দিছোঁ, গাঁত খান্দি দিছোঁ। টেংকি খান্দি দিছোঁ, পেলাই দিয়ে আপুনি? টেংকিত পেলাই দিওঁ। এনে গোন্ধ ওলাই নেকি? ওলাই, চেণ্টটো ওলাই। তাৰপিছত ই হেৰি মাৰি দিওঁ, মেডিচিন মাৰি দিয়ে? মেডিচিন মাৰি দিওঁ। মানে এইবিলাক আৰু কিবা কিনি ফাৰ্মাচীৰ পৰা লৈ আহোঁ। এইবিলাক বস এইটো ভাঙি দিম। এই দাদাজনৰ ওচৰত ইয়কচাই কচ আছে আৰু লগতে আৰু খাহী পাব আৰু বড়ো পাব। যদি আপোনালোকে যদি ল'ম বুলি ভাবিছে, আপোনালোকক কণ্টেক্ট নম্বৰটো দি দিম ডিছক্ৰিপশ্যনত, আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব। আৰু যদি আপোনালোকে এখন ফাৰ্ম খুলিম বুলি ভাবিছে, এই দাদাৰ পৰা কণ্টেক্ট কৰি পিনে আপোনালোকে কিছু কথা নজনা কথাবিলাক আপোনালোকে সুধি ল'ব পাৰিব। মই ডিছক্ৰিপশ্যনত দি দিম নাম্বাৰবিলাক, আপোনালোকে কণ্টেক্ট কৰি ল'ব। কি সুন্দৰ সুন্দৰ গাহৰি আছে আৰু লগত গাহৰি পোৱালি আছে, কিনিব পাৰিব। আপোনালোকে কণ্টেক্ট কৰি ল'ব মাত্ৰ খালি।
তেখেতে এই সন্ধিয়াম ইণ্টি বুলি কোৱা মানুহজনৰ পৰা এই কিছু কথা আভাস লৈ পিনে তাৰমানে নাজানা কথাবিলাক আভাস লৈ পিনে এখন গাহৰি ফাৰ্ম খুলিছে। এইবিলাক লগতে দেখিছেনে মেডিচিনবিলাক আপোনালোকে এইবিলাক বহুত আপোনালোকক দেখুৱাইছোঁ। গাহৰিৰ লগত এইটো জুগুলি খোৱা হয়, গেছ, এইটো মদৰ গেছ হয়, ইয়াৰ গেছ খুৱাই ইয়াৰ সোনকালে ডাঙৰ হয়। আপোনালোকক আৰু দেখুৱাই আছোঁ। এফালে আছে চাওক আপোনালোকে চাওক, অকলে মেইনটেইন কৰে এইখন ফাৰ্ম। আৰু তেখেতৰ ৱাইফ আছে, তেখেতে ৱাইফো অলপ সহায় কৰি দিয়ে। এফালে আছে আপোনালোকক দেখুৱাই আছোঁ মই। এইফালে এটা আছে, এইফালে এটা আছে আৰু লগতে আছে এইফালে দুটা আছে, দুটা মানে তিনিটা আছে এইফালে। আৰু দেখুৱাইছোঁ মই আপোনালোকৰ নতুন ফাৰ্মখন। এইফালে আছে নতুন ফাৰ্মখন, এইফালে নতুন ফাৰ্ম এখন খোলা কথা কৈছে তেখেতে। এইফালে ধুনীয়াকৈ ইটা চিটা পেলাই পিনে থৈ দিছে। আৰু লগতে এইটো বনাই আছে ভেটিটো, লগতে এইটো ফিচাৰীটো খান্দিছে। ফিচাৰীটো খন্দাৰ উদ্দেশ্য হৈছে তাৰমানে তাত পায়খানাটো পৰিবগৈ, লগতে মাছ চাছ এৰি দিব, ইমানে আৰু। এইফালে দেখুৱাই আছোঁ, লগতে আছে এইটো জুগুলিটো খোৱা হয় গাহৰিক। আৰু লগতে এইফালে আছে গাহৰিক খোৱাৰ মেডিচিনটো, এইফালে মেডিচিন আছে। য়ৰ্কশ্বায়াৰ ক্ৰছ আছে, 7টা আছে টোটেলে, 7টা। ধুনীয়াকৈ বেৰটো মাৰি দিছে, কোনোফালে ওলাই যাব নোৱাৰে, তলত পকা কৰি দিছে, গোন্ধ চোন্ধ নোলায়, পানী মাৰি দিয়ে লগতে। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু যিসকলে মোৰ চেনেল নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আহিবলগীয়া ভিডিঅ'সমূহ সোনকালে নটিফিকেশ্যন পায়, সোনকালে ভিডিঅ'টো চাব পাৰিব। ভিডিঅ'টো ইমানতে সামৰিছোঁ, নেক্সট এটা ভিডিঅ' পোৱা আশাৰে ভিডিঅ'টো ইমানতে বিদায় লৈছোঁ। বাই বাই।